এও পার্লা হয়তো আপোনালোকে কোনবা কইব লা হিব দলমুক সাইলিতে আছে খুব ধুনিয়াকে করে আর মানে চুলি চাই মেলি আজি এটা বহুত দুখৰ দিন আমাৰ ঘৰৰ কাৰণে আৰু এতিয়া তালেকে মই গৈ আছোঁ কিনো দুখৰ দিন কেনেকুৱা দুখৰ দিন আগলৈ ভিডিঅ'টো চাই থাকক আৰু গৈ আছোঁ আৰু পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আপোনালোকে চাই ভাল পাব আশা কৰোঁ আৰু ভিডিঅ'টো চাই থাকক অকণমান ফল মূল কিনিলোঁ আৰু এই দাদা আছো এই দাদাই এতিয়া মোক ছাবস্ক্ৰাইব কৰি দিছে আৰু পাই গৈছে এজন ফল মূল কিনিলে ও ইমান ধুনীয়া ইমান ধুনীয়া মই নামটোৱে নাজানিছোঁ দেই ইমান ধুনীয়া বা ইমান ধুনীয়া নামটো নাজানো নহয় আহি পাই ডাইৰেক্ট মাহ প্ৰসাদকে খাইছোঁ আৰু এয়া মাহ প্ৰসাদ দিলে নাম হৈ গ'ল ইয়াতে জলপান এতিয়া দিছে আৰু খাবলৈ কোমল চাউল দৈ আৰু ইয়াতে ভাগ কৰিছে ডুমতে আজি প্ৰথম বছৰীয়া আছিল মোৰ দুই নম্বৰ বাজনী তাই কিডনী প্ৰব্লেমত বহুত দিন ভুগিছিলে আৰু ভাল কৰিব নোৱাৰা কাৰণে তাই ঢুকাই গ'ল আৰু আজি এবছৰ হ'ল আজি এবছৰৰ বছৰীয়া কটা হৈছে কি ক'ম আৰু দুখৰ দিন সকাম খাই হৈ গ'ল আৰু এতিয়া টোপোলা চোপোলা লৈ আহিছোঁ আৰু আমাৰ সোণমণি চুলি ষ্ট্ৰেট কৰিছিলে আৰু হাৱা লগাই দিলে কাৰণে অকণমান মানে ফুলিলে আৰু এতিয়া আকৌ কৰিছে ভালকৈ এবাৰ এই নন্দিনী মেডাম পাইছোঁ কি বুলি কওঁ নন্দিনী বাইদেউ পাৰ্লাৰ হয়তো আপোনালোকে কোনোবা কৰিবলৈ আহিব দলমুখ চাৰিআলিতে আছে খুব ধুনীয়াকৈ কৰে আৰু মানে চুলি চাই মেলি মানে ইমান পইচা চইচা ইমান মানে ইমান হেৰি নকৰে আৰু মানে জোখতে কৰে যিটো কৰিব লাগে সেইটোৱে কৰে আৰু আপোনালোকে কোনোবা আহিলে যেনে আহি যাব এই মনে কৰি আছে আপোনাক সন্ধিয়াৰ পৰত আৰু আমি শিৱ মন্দিৰৰ কাষে কাষে এয়া ঘূৰি ফুৰিছোঁ আমাৰ ধুনে মই ঘূৰি ফুৰিছোঁ এইজনী এই ধুন চোৱা কাবিলাক এয়া ধুনে মই খোজকাঢ়িকে ঘূৰি ফুৰিছোঁ আৰু সোণমণি পাৰ্লাৰ ৰখি আছে আৰু আমি কি কৰিম ওচৰতে শিৱ মন্দিৰ আছে ঘূৰি ফুৰোঁ আৰু আৰু তাৰে আপোনালোকে চাওক চাওক কিমান ধুনীয়া পৰিৱেশ ৰাতিখন কিমান ধুনীয়া পৰিৱেশ ৰাতি আৰু গৰম উঠিছে আমি এতিয়াও হাৱা খাই খাই ঘূৰিছোঁ বহুত ভাল লাগিছে আজনে এজনে অহা নাই আহিব আকৌ শিৱ মন্দিৰ দৰ্শন কৰিব আমিতো আমাৰতো ঘৰৰ ওচৰতে সদায় আহিয়ে থাকোঁ আলি থৈছে আহা মই না আহা ছাগলী আলি ছাগলীহে অ ছাগলী বান্ধিয়ে থৈছে বান্ধি থৈছে বান্ধি থৈছে এই ৰছী দলে সেই আমাৰ তাত ছাগলী জানো ঘূৰি নুফুৱে ধেৰ ঘূৰি ফুৰে আমাৰ তাত ছাগলী নাই জানো ইয়াত কেলা ছাগলীলৈ ভয় খাইছা সেই ছাগলীলৈ ভয় খায় নি ছাগলীলৈ কোনো ভয় নাখায় আজি আকৌ ছাগলীলৈ ভয় খাইছে তাই তাই ছাগলীলৈ ভয় খাইছে অঁ ভিতৰত সোমাব পাৰি না তুমি নুসোমোৱা নি আহা ন ইমানেই ধুনীয়া পৰিৱেশ ন শিৱ মন্দিৰত সন্ধিয়া টাইমত আৰু আপোনালোকে যোনে যোনে নাহা আহি দৰ্শন কৰি ল'ব শিৱ মন্দিৰ এইয়া শিৱ মন্দিৰ ইমান ধুনীয়া
পরিবেশ শিব মন্দির বলা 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 নমো কইলা নে পাৰ বনাই এতিয়া সোমাই গ'লা ঘৰৰ ভিতৰত তাতে ঘৰৰ ভিতৰত আছে নহয় তাতে সোমাই গ'ল ঘৰৰ ভিতৰত কি হ'ল নমুকা A few moments later. সম্পূর্ণ চুলি স্টেপটি দেখাব নয় তার দুঃখিত আর আজি ভিডিওটি ইমানতে সামৰিব ধন্যবাদ।